দেশৰ নাগৰিকৰ মৌলিক অধিকাৰ ভংগক লৈ কঠোৰ উচ্চতম ন্যায়ালয়ে পেগেছা চোৰাংচোৱা কাণ্ড সন্দৰ্ভত ন্যায়ালয়ৰ বৃহৎ পদক্ষেপ। বহু বিতৰ্কিত বিষয়টো সন্দৰ্ভত দিলে স্বতন্ত্ৰীয় তদন্তৰ নিৰ্দেশ। গঠন কৰিলে তিনিজনীয়া বিশেষজ্ঞৰ কমিটি। কমিটিৰ তদাৰকৰ দায়িত্বত অৱসৰপ্ৰাপ্ত ন্যায়াধীশ আৰ ভি ৰবীন্দ্ৰন। উল্লেখ্য যে বুধবাৰে সৰ্বোচ্চ ন্যায়ালয়ে শুনানি গ্ৰহণ কৰিছিল 12খন আবেদনৰ। কেন্দ্ৰীয় চৰকাৰে নীতি বৰ্হিভূতভাৱে পেগেছাছ নামৰ এক ছফ্টৱেৰ যোগেদি গোপনে দেশৰ বহু লোক অনুষ্ঠানৰ গতিবিধি লক্ষ্য কৰি থকাৰ বিৰুদ্ধে অভিযোগ দিছিল বিভিন্নজনে। কেইবাজনো সাংবাদিক আৰু ৰাজনৈতিক নেতাই এই সন্দৰ্ভত স্বতন্ত্ৰীয় তদন্তৰ বিচাৰি উচ্চতম ন্যায়ালয়ত তৰিছিল আবেদন। আৰম্ভণিতে এই বিষয়টো গুৰুত্ব সহকাৰে লৈ দেশৰ সৰ্বোচ্চ ন্যায়ালয় অনুষ্ঠিত কৰিছিল শুনানি। বিষয়টোৰ মূল অভিযুক্ত কেন্দ্ৰীয় চৰকাৰকো জবাবদিহি কৰিছিল ন্যায়ালয়ে আৰু অৱশেষত পৰ্যাপ্ত সময় প্ৰদান কৰাৰ পাছতো প্ৰতিয়নযোগ্য উত্তৰ দিবলৈ কেন্দ্ৰীয় চৰকাৰে সক্ষম নোহোৱাত বুধবাৰে সৰ্বোচ্চ ন্যায়ালয়ে ল'লে নিজাববীয়া সিদ্ধান্ত। 27 অক্টোবৰৰ ৰায়দান অনুসৰি গঠিত বিশেষজ্ঞ কমিটিয়ে এতিয়া বিষয়টোত সকলো দিশ চালি জাৰি চাই ন্যায়ালয়ত দাখিল কৰিব প্ৰতিবেদন। সৰ্বোচ্চ ন্যায়ালয়ৰ এই ৰায়দানৰ পাছতে বিভিন্নজন ৰাজনীতিকে প্ৰকাশ কৰিছে প্ৰতিক্ৰিয়া। বিষয়টোক লৈ চলিত বছৰৰ বৰ্ষাকালীন অধিৱেশন এক প্ৰকাৰ অচল কৰি পেলোৱা কংগ্ৰেছ দলে সৰ্বোচ্চ ন্যায়ালয়ৰ নিৰ্দেশনাক আদৰণি জনাই কলে, পাৰ্লিয়ামেণ্ট কে ছেশ্যন মে হমনে পেগাসাস কা মুদ্দা উঠাযা থা। পেগাসাস দেশ পর দেশ কে ইনস্টিটিউশনস পর এক আক্রমণ হ্যায় অ্যাটাক হ্যায়। ফর আস উই আর কোয়াইট হ্যাপি দ্যাট দ্য সুপ্রিম কোর্ট হ্যাজ অ্যাকসেপ্টেড টু লুক ইনটু দিস। একেদৰে চিপিএম নেতা সীতাৰাম য়েচুৰিও কলে যে বিতৰ্কিত চোৰাংচোৱা কাণ্ডত যে মূল দোষী কেন্দ্ৰ চৰকাৰ, সেই কথা বিশেষজ্ঞ কমিটিৰ প্ৰতিবেদনত পৰিষ্কাৰ হৈ পৰিব। তো ইয়ে কমিটি জো বনি আব ইস কমিটি কে সে হম ইয়ে অপেক্ষা কৰ ৰহে হ্যায় কি ৱো বতায়ে সচাই কিয়া হ্যায় অৰ ইয়ে চৰকাৰ দূসৰি এফিডেভিট না দেনে কা মতলব ইয়েহি হ্যায় কি দোষী হ্যায়, ইয়ে স্পষ্ট ৰূপ সে ইয়ে নজৰ আ ৰহা। নেশ্যনেল ডেস্ক, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।